যুবতী হৈ যুৱতীৰ লগত প্ৰেম কৰাৰ বাবে হাসিনা বেগমক পিতৃৰ তাইজ্যপুত্ৰী ঘোষণা সৰুপুতৰ ৰেমঘাট অঞ্চলৰ বিদ্যাপুৰ গাঁৱৰ মহম্মদ মইনুদ্দিনৰ কনিষ্ঠ কন্যা মিছ হাসিনা বেগম ওৰফে তনবীৰ খান যুৱতীগৰাকীয়ে সমাজৰ বিপৰীতে গৈ কৰিলে এক আচৰিত ঘটনা পিতৃয়ে জনোৱা মতে মেট্ৰিক পাছ কৰিয়ে হাসিনাই প্ৰায় 3 বছৰমানৰ আগতে যোৰহাটৰ এটি এন জি অ'ত কাম কৰিবলৈ ঘৰৰ পৰা ওলাই গৈছিল ঘটনাৰ আৰম্ভণি তেতিয়াৰে পৰা বিদ্যাপুৰৰ মিছ হাসিনা ওৰফে তনবীৰ খানে সেই এন জি অ'তে কাম কৰা অন্য এগৰাকী যুৱতী কৰিশ্মা দাসৰ প্ৰেমত পৰে প্ৰেম ক্ৰমাৎ বৃদ্ধি পালে হাসিনাক নিজৰ লাইফষ্টাইল সলনি কৰাৰ উদ্দেশ্যেই কৰিশ্মাই তাইক গুৱাহাটীলৈ জোৰ কৰি পঠালে আৰু পৰৱৰ্তী সময়ত কৰিশ্মা দাস বোলা যুৱতীগৰাকীও গুৱাহাটীলৈ আহি দুয়ো একেলগে থাকিবলৈ লয় দুয়োৰে প্ৰেম গভীৰৰ পৰা গভীৰ হৈ এংগেজমেণ্ট কৰিলে পৰিয়ালৰ লোকে উক্ত কথা গম পাই বহুত বুজাই পৰাইও হাসিনাক ঘৰলৈ উভতাই আনিব নোৱাৰিলে আৰু সংবাদ মাধ্যমত তেওঁলোকৰ প্ৰেম আৰু এংগেজমেণ্টৰ বিষয় ভাইৰেল হ'ল যাৰ বাবে পিতৃ মাতৃ আৰু পৰিয়ালৰ লোকে নিজেই লজ্জা অনুভৱ কৰিলে শেষত পৰিয়ালৰ সকলো লোক উপায়ন্ত হ'ল আৰু আজি বুধবাৰে পিতৃ মইনুদ্দিনে সৰুপথাৰ কোৰ্টত উপস্থিত হৈ সম্পূৰ্ণ আইনী প্ৰক্ৰিয়াৰে নিজ কন্যা হাসিনা বেগম ওৰফে তনবীৰ খানক তাইজ্যপুত্ৰী ঘোষণা কৰিলে আজিৰ পৰা হাসিনা ওৰফে তনবীৰ খানৰ পৰিয়ালৰ লগত কোনো সম্পৰ্ক নাই তথা সকলো স্থাৱৰ অস্থাৱৰ সম্পত্তিৰ পৰা অধিকাৰ খৰ্ব কৰিলে বুলি পিতৃ মইনুদ্দিনে সংবাদ মাধ্যমক জনালে বিক্ষ ৰোগত আক্ৰান্ত অসুখীয়া পিতৃ তথা পৰিয়ালবৰ্গ মানসিকভাৱে ভাঙি পৰিছে তেওঁলোকৰ সমাজৰ বিপৰীতে তথা নিজা ধৰ্ম আৰু পৰম্পৰা উলংঘা কৰাৰ বাবেই মিছ হাসিনা বেগম ওৰফে তনবীৰ খানৰ ওপৰত এই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে আমি মইনুদ্দিন আমাৰ ছোৱালী সৰু ছোৱালী হাসিনা বেগম সেই আমাৰ নিয়ম নীতিৰ বাহিৰা চলাৰ নিমিত্তে আমি তাক আজি তেজ্ৰপুত্ৰ কৰিলোঁ আচলতে কেনেকৈ গম পালে খবৰটো কেতিয়া গম পালে খবৰটো আজি প্ৰায় মাহদিন আগৰ পৰা গম পাইছোঁ আপোনালোকক সমাজৰ মানুহে কিবা কৈছে নেকি নাই সমাজৰ মানুহে একো কোৱা নাই আমি আমাৰ তৰফৰ পৰা আমি যিটো কাম সি কৰিছে নিয়ম নীতিৰ বাহিৰা সেইটো কাৰণে আমি তাক আজিৰ কাৰণে আজি লাষ্ট তেজ্ৰপুত্ৰ কৰিলোঁ তাক সোধা মেলাও কৰিছোঁ মই সেই গুৰি নাহে আৰু ক'ৰ ছোৱালী আছিলে এইজনী এইজনী ছোৱালী বিদ্যাপুৰৰ হয় আপোনাৰ ছোৱালীটো বিদ্যাপুৰৰ আৰু লগত যিজনী ছোৱালীৰ লগত কিবা এটা দেখিবলৈ পোৱা গৈছে ছোৱালীজনী যোৰহাটৰ হয় এতিয়া শুনাটো পাইছোঁ সিহঁতি আজি কালি মই ফোন মাৰিছিলোঁ শুনা পাইছোঁ সি দিল্লীত আছে দিল্লীত আছে এতিয়া কিবা ছোৱালীয়ে ছোৱালীৰ লগত বিয়া হৈছে বুলি শুনিছোঁ সেইটো শুনিছোঁ আজি মাহদিন আগৰ পৰা ছোৱালীয়ে ছোৱালীৰ লগত ছোৱালীয়ে ছোৱালীৰ লগত বিয়া হৈছে এইটো কোনোদিন মই এইটো শুনা নাছিলোঁ এইটো দেখাও নাছিলোঁ এইটো কাৰণে মই তাক বেছিভাগ তেজ্ৰপুত্ৰ কৰাৰ কাৰণে মই নিজে নিজৰ খুচি মনে কৰিছোঁ আপোনাৰ ঘৰত আৰু কোন কেনেকৈ আছে ঘৰত আৰু আছে ল'ৰা ছোৱালী তাইক লৈ তাইৰ একদম লাষ্ট সৰু তাৰ সৰু এটা ল'ৰা আছে আৰু তাই কিবা পঢ়া শুনা কৰি আছিল নেকি অঁ পঢ়া শুনা কৰি আছিল পঢ়িছিল মেট্ৰিক পাছ কৰিছিলে মেট্ৰিক পাছ কৰিছিলে ঘৰৰ পৰা কেতিয়া ওলাই গৈছিলে ঘৰৰ পৰা ওলাই যোৱাৰ আজি প্ৰায় 3 বছৰমান হৈছে ক'ত আছিলে তাই এই যোৰহাটতে আছিল যোৰহাটত পঢ়িম বুলি কৈছিলে নে কি যোৰহাটলৈ যে গৈছিলে কিবা পঢ়িম বুলি ওলাই গৈছিলে নে বেলেগ কিবা এই যে কি এন জি অ' নাকি সেইটো খুলিবলৈ গৈছিল এন জি অ' খুলিবলৈ তাৰপিছতে সেই কামটো হ'ল তাৰপিছতে এইটো কাম হ'ল এতিয়া তাইৰ লগত আপুনি যোগাযোগ কৰিছিলে নে যে এইটো বেয়া কাম হৈছে ঘূৰিয়া এইটো সদায় কৰি আছোঁ মই বুজাই আছোঁ বুজ নামানে ফোনত কৰিছোঁ তাই কি কয় নামানে নামানে
এখানে আপনি তেজপুত্রী তো এই কারণে আমি তেজপুত্রী আপনার নাম তো আমার নাম তো আল মইনউদ্দিন আর আপনার মিসেসর নাম মিসেসর নাম হাসিনা বেগম হাসিনা বেগম জালিন নাম হাসিনা বেগম আপনার মানে পত্নীর নাম তো হাসিয়া বেগম হাসিয়া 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 বেগম